শিক্ষা বিভাগটো এনেকুৱা এটা বিভাগ য'ত আমি বৃহৎ সংখ্যক বিদ্যালয় আৰু বৃহৎ সংখ্যক শিক্ষক শিক্ষয়িত্ৰী বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীৰ ব্যৱস্থাপনা কৰিব লগা। গতিকে মেনুৱেলি গোটেইখিনি মেনেজমেণ্ট কৰাটো সম্ভৱ নহয়। ইয়াৰ কাৰণে আমি শিক্ষা সেতু নামৰ ডিজিটেল ব্যৱস্থাটো আমি গঢ়ি তুলিছোঁ, য'ত এতিয়ালৈকে আমাৰ প্ৰায় সকলোখিনি বিদ্যালয়ে তেওঁলোকে পঞ্জীয়ন কৰিছে, তেওঁলোকৰ স্কুল প্ৰফাইল তেওঁলোকে আপলোড কৰিছে। যোৱা কালিৰে পৰা এসপ্তাহ দিন ধৰি আমি শিক্ষকৰ প্ৰফাইল আপলোড কৰাৰ কাৰণে আহ্বান জনাইছোঁ, বিজ্ঞাপনো প্ৰকাশ পাইছে। গতিকে শিক্ষকসকলক এই প্ৰেছ কনফাৰেন্সৰ জৰিয়তে মই বিনম্ৰ আহ্বান জনাইছোঁ, চৰকাৰৰ এই প্ৰচেষ্টাৰ লগত তেওঁলোকে সহযোগিতা আগবঢ়াব। কাৰণ আমাৰ কোন শিক্ষক, কিমান শিক্ষক, ক'ত কেনেধৰণে নিয়োজিত হৈ আছে, কোন বিদ্যালয়ত কিমান শিক্ষক আছে, ইয়াৰ ডিজিটেল তথ্য আমি পালেহে তাৰ এটা ব্যৱস্থাপনা আমি কৰিবলৈ সক্ষম হ'ম। ইয়াত অসহযোগিতা কৰা মানে গোটেই শিক্ষা ব্যৱস্থাটোৰ যি আধুনিকৰণ কৰিব বিচাৰিছোঁ সেইটোত অসহযোগিতা কৰে। ডিজিটেল ইণ্ডিয়াৰ যি লক্ষ্য আছে তাত অসহযোগিতা কৰে। অসমৰ শিক্ষা ব্যৱস্থাত যি সংস্কাৰৰ প্ৰয়োজন সেই সংস্কাৰত অসহযোগিতা কৰে। এতেকে শিক্ষা হেতুত অসহযোগিতা কৰাটো এইটো চৰকাৰৰ লগত অসহযোগিতা নহয়, এইটো শিক্ষা ব্যৱস্থাটোৰ লগত, নিজৰ লগত, নিজৰ ব্যৱস্থাপনাৰ লগত অসহযোগিতা কৰে। এতেকে আমি কেইটামান সিদ্ধান্তও লৈছোঁ যে আমি, মোৰ বিশ্বাস আছে যেনেকে প্ৰায় 100% বিদ্যালয়ে সহযোগিতা কৰি তেওঁলোকৰ বিদ্যালয়ৰ প্ৰফাইল শিক্ষা হেতুত আপলোড কৰিছে আৰু এতিয়ালৈকে প্ৰায় 1,10,000 শিক্ষকেও তেওঁলোকৰ প্ৰফাইল আপলোড কৰিছে, বাকী যিসকল শিক্ষক আছে তেওঁলোকেও আপলোড কৰিব। যদি লাষ্টত কোনো এটা অংশ শিক্ষক থাকি যায় তেনেহ'লে আমি সেইখিনি অনুসন্ধান কৰিব লাগিব যে তেওঁলোক জীৱিত, মৃত, কৰ্মৰত, কৰ্মবিৰত, ক'ত আছে, কেনেধৰণে আছে। বিভিন্ন অভিযোগ উঠি থাকে যে শিক্ষক দৰমহলৈ কোনোবা বিদ্যালয়ত কিন্তু তেওঁ কৰ্মৰতই নহয়। এতেকে আমি এটা অনুসন্ধান কৰিম তেওঁলোকৰ বিষয়ে, যে যিসকলে আমাৰ পৰ্টেলত নাহে, পৰ্টেলত আহিলে আমি পৰ্টেলৰ জৰিয়তে আমি গম পালোঁ তেওঁ কোন স্কুলত আছে, তেওঁৰ সহযোগিতা আমি লাভ কৰিছোঁ, তেওঁ কেনেধৰণৰ, তেওঁ কি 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 বিষয়ৰ শিক্ষক। আমি আৰু এটা কথা ইয়াৰ ভিতৰত জানিব বিচাৰ কৰিব বিচাৰিছোঁ যে মেট্ৰিকৰ ফলাফল যোৱাবাৰত কেইবাৰ যথেষ্ট উন্নত হৈছে, কিন্তু বহু বিদ্যালয়ৰ পৰা কিছুমান বিশেষ বিষয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱৰ কথা অভিযোগ হিচাপে আহিছে। গতিকে ক'ত কোন শিক্ষক কেনেধৰণে আছে এইটো মেপিংটো আমাৰ শিক্ষা হেতুৰ জৰিয়তে সম্পূৰ্ণ হৈ গ'লে আমাৰ টিচাৰ প্লেচমেণ্টটো আমাৰ কাৰণে সহজ হ'ব আৰু সেই মেপিংটো আমি কৰিব বিচাৰিছোঁ। মেনুৱেলি কৰিলে কেতিয়াবা কাৰোবাৰ নাম ক'ৰবাত বাদ পৰি থাকি আহে, বিশেষকৈ ইংৰাজী, অংক আৰু বিজ্ঞান ছাত্ৰ ছাত্ৰী ফেইল কৰা ছাত্ৰ ছাত্ৰীৰ ভিতৰত সৰহ সংখ্যকে এই তিনিটা বিষয়তেই ফেইল কৰিছে। গতিকে এই বিষয়কেইটাত বিষয় শিক্ষক যাতে আমি প্ৰয়োজন অনুসাৰে সকলো বিদ্যালয়ত দিব পাৰোঁ তাৰ প্ৰচেষ্টা আমি কৰিছোঁ, কৰিম, আৰু তাৰ বাবে শিক্ষকৰ প্ৰফাইল আপলোডটো অতি গুৰুত্বপূৰ্ণ। শিক্ষা হেতু পৰ্টেলটোতো নাম পঞ্জীয়নভুক্ত নহ'লে আমি তেওঁলোকক চৰকাৰী ব্যৱস্থাৰ পৰাও তেওঁলোক বঞ্চিত হ'ব বা গোটেই মেনেজমেণ্ট ছিষ্টেমটোৰ পৰা তেওঁ বাহিৰত থাকি যাব। গতিকে মই আজি এই প্ৰেছ কনফাৰেন্সখন বৰপেটাত কৰি ইয়াৰ পৰাই অসমৰ শিক্ষা সমাজক শিক্ষা সেতুৰ লগত সহযোগিতা কৰিবৰ কাৰণে আৰু সকলো শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰফাইল ইয়াত আপলোড কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আমি এসপ্তাহ সময় দিছোঁ, এসপ্তাহৰ ভিতৰতে তেওঁলোকে এইখিনি সম্পূৰ্ণ কৰিব লাগে।